नमस्कार, मैं मोहिदुल बात कर रहा हूँ आसाम से। हूँ मैं अपने शॉप के लिए तो प्रकाश एंटरप्राइज आ सकते हैं। यहाँ पे रिजनेबल रेट पे अच्छा अच्छा प्रोडक्ट मिल जाएगा। अब इधर आइएगा आप लोग, इधर सभी वैरायटी मिल जाएगा आप लोगों को। हेलो होसे मेन कहाडो हेतु गोटी आपन तने घर पर होने का ऑर्डर कर पाइबो। कुर्ती असल आउ बहुत कुर्ती है साउ यार, एतो टाइम होसे कुर्ती साउ यार दाम होसे 100 टका 100 रुपीस पाबो। यार हुना हुनिया कुर्ती साउ 100 टका ओनली 100 रुपीस पाबो साउ। কুলসুল আছে দেখিবলৈ মজা লাগিছে। কুৰ্তি আছে, এই কুৰ্তিটোৰ দাম হৈছে আপোনাৰ 95 ৰুপিজ এই কুৰ্তিৰ দাম। আৰু এই কুৰ্তি চাওক আপোনাৰ এনেকৈ পেকিঙত থাকে, এনেকুৱা পেকিঙত পাব আপোনাৰ গোটেইখিনি বস্তু। ইয়াত 4 পিচ মানে 4 পিচকৈ আছে এটা পেকেটত, আৰু ইয়াৰ মানে দাম হৈছে আপোনাৰ 130 ৰুপিজ পাৰ পিচত ধুনীয়াকৈ আছে। নমস্কাৰ, মই পৰমা আগৈ আপোনাৰ সকলোকে প্ৰকাশ এণ্টাৰপ্ৰাইজ আছামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ কাৰণে মানে যিখিনি ছোৱালী আছে, ছোৱালী কিছুমান বস্তু লৈ আহিছোঁ, মজাকৈ ছোৱালী কিছুমান কুৰ্তি লৈ আহিছোঁ ধুনীয়া ধুনীয়া। আপোনাৰ দেখি ক'ব যে ৱাও, ইমান কম দামত ইমান ধুনীয়া ধুনীয়া কুৰ্তি মানে কেনেকৈ আহিব পাৰে, তাৰপৰা সেইখিনি ক'ব। আৰু এতিয়া মই বৰ্তমান আছোঁ কলকাতাত, আছোঁ কলকাতা। আপোনালোকে যদি কোনোবাই মানে এই বস্তুখিনি নিব বিচাৰে, তেওঁলোকে কলকাতা আহিব লাগিব। কেনেকৈ আহিবলৈ কি আমাক কৈ আছোঁ, কিন্তু তাৰ আগতে মেইন যিটো বস্তু কুৰ্তি দেখুৱা, সেইকাৰণে কুৰ্তি দেখুৱা কামটো কৰিছোঁ। প্ৰথমে আপোনালোকে মজা এটা কুৰ্তি লৈ আহিছোঁ। কুৰ্তি মই দেখাম ধুনীয়া, বহুত ধুনীয়া ধুনীয়া কুৰ্তি আছে। তাৰ ভিতৰত চাওক কুৰ্তি হৈছে এইটো এটা, চাওক কি মজা কুৰ্তি, চাওক দেখিবলৈ কি ধুনীয়া দিছে কুৰ্তি, চাওকচোন ধুনীয়া। এই তিনিটা মাজতে বুটা আছে, আৰু ইয়াৰ যিটো দাম হৈছে মাত্ৰ অনলি 80 ৰুপিজ হয় এইটো দাম, অনলি 80 টকাত আপোনাৰ ধুনীয়াকৈ এনেকুৱা কুৰ্তি পাই যাওঁ। মজাকৈ যিকোনো চাইজৰ কুৰ্তি আপোনালোকে পাব, আৰু আপোনাৰ ধুনীয়া ধুনীয়া হাফ লাগে, দীঘল লাগে, যেনেকুৱাই লাগে, যিমান চাইজৰ লাগে চব ধুনীয়াকৈ পাব। আৰু আপোনালোকে চাওক ইয়াৰ দাম হৈছে 90 ৰুপিজ হৈছে, এই কুৰ্তি দাম হৈছে 90 টকা। তাৰপাছত আপোনালোকে চাওক এইটো যিটো কুৰ্তি আছে, এই কুৰ্তিটোৰ দাম হৈছে আপোনাৰ 95 ৰুপিজ এই কুৰ্তিৰ দাম। আৰু এই কুৰ্তি চাওক আপোনালোকে এনেকৈ পেকিঙত থাকে, এনেকুৱা পেকিঙত পাব আপোনাৰ গোটেইখিনি বস্তু। ইয়াত 4 পিচ মানে 4 পিচকৈ আছে এটা পেকেটত, আৰু ইয়াৰ মানে দাম হৈছে আপোনাৰ 130 ৰুপিজ পাৰ পিচত ধুনীয়াকৈ আছে। আপোনাক মই খুলি এবাৰ দেখাইছোঁ, ধুনীয়াকৈ ক'ব যিটো লাগে আপোনাৰ ধুনীয়াকৈ চাই চাই নিজে ল'ব পাৰিব আপোনালোকে মজাকৈ। ইয়াত চাওক এইটো চাওক, এইটো কালাৰ যিকোনো কালাৰত লাগে, যিমান চাইজৰ লাগে, এইটো চাওক ডাবল XL আছে, ইয়াত ডাবল XL হয় এইটো, তো এইটো ডাবল XL, তো যিটো চাইজৰ লাগে ধুনীয়াকৈ ল'ব পাৰিব, টেনশ্যন ল'ব দৰকাৰ কাৰণে যিকোনো কালাৰ আপোনাৰ ধুনীয়াকৈ পাই যাব। আৰু এটা কথা, এইখিনিতে আপোনাক কথা এটা কওঁ, যিসকলে এনেকুৱা ধৰণৰ কুৰ্তি বা যিকোনো বস্তু ল'ব বিচাৰি আপোনাক কেনেকৈ আহিব, আপোনাৰ চাওক প্ৰথমতে আহিলে কলকাতা আহিব লাগিব। কলকাতাৰ কাৰণে আপোনালোকে ইয়াৰ মেইন যিটো ষ্টেচন হাৱৰা ষ্টেচন, হাৱৰা ষ্টেচন আপুনি ট্ৰেইনত আহি নামিলে ধৰি লওক, নামাৰ পিছত আপোনালোকে দোলাগড়লৈ বাছ ধৰিলে, বাছত আপোনালোকে উঠিলে, মানে L3 হয়, L3 গৈ পিনি ধুনীয়া বাছ ধৰিলে, বাছত আপোনাৰ উঠাৰ পিছত আপোনালোকে ইয়াত মানে সৰস্বতী ব্ৰিজ বুলি এখন ব্ৰিজ আছে, সৰস্বতী ব্ৰিজৰ তলত নামিব। নামাৰ পিছত আপোনালোকে নেটত যদি চাৰ্চ কৰি দিয়ে পাই যাব, প্ৰকাশ এণ্টাৰপ্ৰাইজ যদি মাৰি দিয়ে ধুনীয়াকৈ কথা ওচৰতে, মানে ধৰি লওক আপোনাৰ 300-400 মিটাৰ হয় তাৰপৰা, ধুনীয়াকৈ আপোনালোকে খোজকাঢ়ি মজাকৈ আহিব পাৰিব, ধুনীয়াকৈ আহি মজাকৈ ধুনীয়াকৈ চাব পাৰিব, চাই ধুনীয়াকৈ লৈ যাব পাৰিব, মজাকৈ টেনশ্যন নাই। তাৰোপৰি আপোনাৰ যিসকলে ভাবিছে ইয়াত মানে গেষ্ট হাউচৰ ব্যৱস্থা আছে, ধুনীয়াকৈ থকা মেলা কোনো টেনশ্যন ল'বৰ দৰকাৰ নাই, ধুনীয়াকৈ থকা মেলা পানী ব্যৱস্থা আছে, মজাকৈ গা পা ধোৱাৰ টেনশ্যন ল'ব একো দৰকাৰ নাই। তাক কিন্তু এটা কথা হ'ল, খোৱাটো নিজে খাবলৈ নিজৰ পইচা খালেই ধৰি লওক খোৱাটো, তাৰপৰা ধুনীয়াকৈ যেদিন থাকে নিজৰ ধুনীয়াকৈ বস্তু বহিনে চাই ধুনীয়াকৈ চাব থাকিব পাৰে। আৰু কণ্টেক্ট নাম্বাৰ যিটো আছে কণ্টেক্ট নাম্বাৰ কণ্টেক্ট কৰিব পাৰে। তাৰপাছত আপোনাৰ আৰু কুৰ্তি আছে, কুৰ্তিখিনি দেখাই আছোঁ। তাৰপাছত আপোনাৰ মই ক'ম যে আপোনাক ঘৰৰ পৰানো কেনেকৈ অৰ্ডাৰ কৰিব। কুৰ্তি আছে আৰু বহুত কুৰ্তি আছে, চাওক ইয়াত এইটো এটা হৈছে কুৰ্তি, চাওক ইয়াৰ দাম হৈছে 100 টকা 100 ৰুপিজত পাব। ইয়াত ধুনীয়া ধুনীয়া কুৰ্তি চাওক 100 টকা অনলি 100 ৰুপিজত পাব। চাওক কুলচুল আছে দেখিবলৈ মজা লাগিছে। তাৰপাছত ইয়াত আৰু কুৰ্তি আছে, চাওক এইটো কুৰ্তি, চাওক এইটো কুৰ্তি, এই কুৰ্তিৰ দাম হৈছে আপোনাৰ, এই কুৰ্তিটোৰ দাম হৈছে, এইটোৰ দাম হৈছে 100 ৰুপিজ অনলি, এইটো দামো একে 100 ৰুপিজ অনলি, ইমান কম দামত চাওক আপোনাৰ পাইছে কুৰ্তিবোৰ, কি কম আৰু। আৰু যিমান ছোৱালী যদি ল'ব বিচাৰে আপোনালোকে ল'ব পাৰে। এইটো এটা কুৰ্তি চাওক, এই কুৰ্তিৰ দামো হৈছে 105, 105 টকা হৈছে এই কুৰ্তিটোৰ দাম। তাৰপৰা নেক্সট হৈছে আপোনাৰ এইটো কুৰ্তি চাওক, এই যিটো কুৰ্তি দেখিছে, এই কুৰ্তিৰ দামটো হৈছে 120 টকাত পাব এনেকুৱা ধৰণৰ কুৰ্তি। আৰু এটা কথা আপোনাক মই এইখিনিতে কওঁ, যিসকলে আপোনালোকে ভাবিছে যে কলকাতা দূৰ হ'ব, কলকাতা গৈ বস্তু আনিব নোৱাৰোঁ, তো আপোনালোকে ঘৰত বহি বহি অৰ্ডাৰ কৰিব, যিটো কণ্টেক্ট নাম্বাৰ আছে কণ্টেক্ট নাম্বাৰ কণ্টেক্ট কৰিব পাৰে। নহ'লে আপুনি মোৰ ব্লগ চেনেলত গৈ, ব্লগ চেনেল ভাইল বিজি ব্লগ চেনেলত গৈ, তাতে আপোনালোকে গৈ, তাতে মই এটা ক'ৰ্ট আছে, ক'ৰ্টত গৈ আপোনালোকে মানে ৰেডিমেড বেলা বুলি আছে এটা এপ, ৰেডিমেড বেলা এপটোত গৈ আপোনাৰ অনলাইনতে বস্তুখিনি অৰ্ডাৰ কৰিব পাৰিব, কোনো টেনশ্যন নহ'ব দৰকাৰ নাই, অনলাইনতে গৈ ধুনীয়াকৈ কৰি। আৰু যদি আপোনাৰ অৰ্ডাৰ দিব, অৰ্ডাৰ দিব প্ৰথমতে 20% পে'মেণ্ট কৰি, বাকীখিনি যিখিনি পে'মেণ্ট হয় বস্তুটো পোৱাৰ পিছত দিব লাগিব, সম্পূৰ্ণ ট্ৰাষ্টেড হয়, চিন্তা কৰিব দৰকাৰ নাই। কেতিয়াও আপোনাৰ পইচা খোৱা মেলা একো নহয়, বহুত ছোৱালীহে মোৰ পইচা খাই দিয়ে, কিন্তু এনেকুৱা কোম্পানী কোম্পানীটো বহুত বেছি ভাল হয়, গতিকে মোৰ মানে ট্ৰাষ্টে আপোনাক ক'ব পাৰিছোঁ যে কোনো প্ৰব্লেম নাই, আপোনাৰ চিন্তা কৰিব দৰকাৰ নাই। তো এইটো কথা হৈছে মেইন কথাটো সেইটো, গতিকে আপোনাৰ তেনেকৈ ঘৰৰ পৰা ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰিব। আৰু ইয়াৰ যিটো প্ৰাইচ হৈছে 120 টকা চাওক এইটো প্ৰাইচ। আৰু ইয়াৰ যিটো আপোনালোকে যদি চাই মানে ইয়াৰ যিটো আছে মানে ইয়াৰ যিটো আছে চাওক আপোনাৰ এটা পেকেটিঙত পাব, পেকেটিঙত হৈছে প্ৰাইচটো হৈছে 130 ৰুপিজ, 130 ৰুপিজ পেকেটিং থাকিব। আৰু আপোনাৰ প্ৰায়টোত মানে যদি আপোনাৰ চাই খুলি পিনি চাই, আপোনাক মই দেখাইছোঁ খুলি যে কিমান আছে কি কথা, খুলি আপোনাক ভালকৈ দেখাই দিছোঁ। ইয়াত চাওক এনেকৈ চোৱাৰ লগে লগে ইয়াৰ ভিতৰত থাকিব 4 পিচ থাকিব, 4 পিচ, এইটো পিচটো হৈছে এনেকুৱা কালাৰ। নেক্সট আপুনি বেলেগ কালাৰ লাগিলে বেলেগ কালাৰ পাই যাব, যিটো কালাৰ লাগে সেইটো কালাৰ ধুনীয়াকৈ আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব, মজাকৈ টেনশ্যন ল'ব কোনো দৰকাৰ নাই। তাৰপাছত আপোনালোকে চাওক এই বস্তু, চাওক এই কুৰ্তিটো, চাওক এই কুৰ্তি কেনেকুৱা লাগিছে আপোনাক কওক। এইটো হৈছে দাম 125, 125 টকাত পাব এনেকুৱা ধৰণৰ কুৰ্তি। আপোনালোকে নিজৰ ঘৰত গৈ পিনি ব্যৱসায় যদি কৰোঁ বুলি ভাবে মানে এইটো কুৰ্তি ধুনীয়াকৈ এনেকুৱা ধৰণৰ কুৰ্তি পুনি ব্যৱসায় কৰিব পাৰে ধুনীয়াকৈ। আৰু এটা
सब कुर्ती हाउस एक कुर्ती इनके जिमान कुर्ती लगे बहुत धरण कुर्ती इतना आज जी लगे अपने चाह पड़ दाम तो अपने प्राय एश टका एश पचिश टका नब्बे टका आशी टका एनवाधर दाम पा 135 यू से कुर्ती चाक कि धुनिया लगे देखिए जिलिक जिला मजा के जिलिके जिलिके कान्डू गाड़ी बेबे तो किनी पीनी तो चाहिए एनवाधर कुर्ती बहुत आस दाम से 135 रुपीज और अपना मैं धुनिया बार देखा इसलिए चाक अपना यह कुर्ती चाक धुनिया के चाय लगे कुर्ती देखी से नई कुर्ती धुनिया देखी से इतने धुनिया देखी से नए और यार दाम से 175 रुपीज एट एन बहुत कुर्ती आज जी लगे अपना सीखी लग पड़ी निजे चाय जा चाय गए भाग कब पड़े कहूँ थका व्यवस्था अपना कल मैं टेंशन लगभग दरकार ना यार दाम से 135 रुपीज एने बहुत कुर्ती आज कि देखा देखा थी भिडियो अपना आधा घंटा दो घंटा तीन घंटा हो जा भिडियो बहुत देखिए दीघल हो जाने इमानी आपको इतना देखा इसलिए चाहक अपना यू से अपना 165 जिमान लगे अपना सीमान लग पड़े इतना चाय लग पड़े धुनिया के दाम प्रब्लेम ना सम्पूर्ण ट्रास्टेड विश्वास चिंता कर दरकार ना तो इनके आक लग घर पर अर्डर कर पे रेडिमेड बेला एपत गए धुनिया के मोर ভাইল পিজি चेनेल फल से कमेंट कर दिया मूक जो जिस चीनी पाए बोले कमेंट कौक मैंने जो ভাইল পিজি जिंदाबाद ভাইল পিজি क्या कह दिया मैंने भल लगे और ये केवल आपको भल हम भी क्या दीसूँ गति के चुनाव थैंक यू सो माच और एने इंटरेस्टिंग भिडियो कारण चेनेल सबसक्राइब कर भिडियो एट लाइक कर दिया ভাইল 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 পিজি कारण ठीक है आज मैंने नेक्स्ट आको एक मजा भिडियो लग पाँगे बै बै थैंक यू सो माच भिडियो तो इमान चुनाव छाली सकते एने व्यवसाय कर पाए घर बहि बहि कि दी मन रखिए ठीक है बै बै नमस्कार। बहुत धुनिया रेसपेक्ट कर बहुत भल बस्तु पा जाए क्वालिटी बहुत अच्छा है घर आम बहुत आनंद पाल खुआ बुआ कपड़ कानी देखाले जैसे पूरा बार्गेनिंग वाला सिस्टम आपको प्राइस समझने में कोई दिक्कत आता है? कोई दिक्कत नहीं। मैं ऐसे अखमा पर अखमा डिब्रुगढ़ पर आई हूं। बिलिंग में कोई दिक्कत आता है? नहीं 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 स्टाफ जबरदस्ती करता है लेने नहीं करता है। नहीं, नहीं करता है कंपनी पूरा कोनो मैं तनो का ये पॉइंट है जोरियो का भले पैसे मैं नमस्कार मैं मोहनदर बात कर रहा हूं आसाम से हूं मैं अपने शॉप के लिए तो पका सेंटर पर आ सकते हैं यहां पे रीजनेबल रेट पे अच्छा अच्छा प्रोडक्ट मिल जाएगा। अब इधर आइएगा आप लोग इधर सब सब सभी वैरायटी मिल जाएगा आप लोगों को। हेलो नमस्कार मोर नाम गौतम गोगोई और मैं आज अहमर बोकाजान डिस्ट्रिक्ट कार्डेलमर पर मैं जो बार जानवर आई और आपे जानी सूखी हम जो पका सेन्टारप्राइज आई मैं जथेष आनंदित और सूखी एबार आको 2022 एप्रिल इतना मानने भिडिओ चाह मैं जनेक देखी माल तैनक सेम पाई